Hello and welcome to my YouTube channel Mathematically Mathematize Mathematics. Today in this video we will discuss solution of a pair of linear equations অর্থাৎ দুটা চলকযুক্ত রৈখিক সমীকৰণজোৰ সমাধানৰ বিষয়ে আমি ইয়াত আলোচনা কৰিম। দুটা পদ্ধতিৰে আমি দুটা চলকযুক্ত ৰৈখিক সমীকৰণ সমাধান কৰিব পাৰো। And those two ways are, the two methods are Graphical Method অর্থাৎ লৈখিক পদ্ধতি and Algebraic Method অর্থাৎ বীজগাণিতিক পদ্ধতি। In my previous video, I had already discussed about the graphical method to find the solution of a pair of linear equations. So this time, my focus will be more on the algebraic method to find the solution of a pair of linear equations. Yet, my অকণমান এই যেটো লৈখিক পদ্ধতিৰে যেটো সমাধান কৰা হয় তাৰ ওপৰত আমি আলোচনা কৰো দিয়া। What we do in graphical method, we draw the graphs of the equations that we are given on graph paper and we try to find the common point, that is the point of intersection of the graphs represented by those two given equations. লৈখিক পদ্ধতিত আমি কি কৰো, আমাক যি দুটা সমীকৰণ দিয়া আছে এই সমীকৰণ দুটাৰ লেখ আমি লেখ কাগজত অংকন কৰো আৰু আমি চাও যে সেই লেখ দুটালে কটাকটি কৰিছে নেকি। যদি কটাকটি কৰিছে এটা বিন্দুত কৰিছে নে অসংখ্য বিন্দুত কৰিছে। যদি এটা বিন্দুত কটাকটি কৰিছে তেতিয়াহলে সিহঁতৰ উমৈহতীয়া বিন্দু হ'ব এটা আৰু যদি অসংখ্য বিন্দুত কটাকটি কৰিছে অৰ্থাৎ যেতিয়া ৰেখাডাল মিলি যাব তেতিয়াহলে আমাৰ উমৈহতীয়া বিন্দু থাকিব অসংখ্য। যদি এটা বিন্দুত কটাকটি কৰে তেতিয়াহলে আমি এটা অৰ্থাৎ অদ্বিতীয় সমাধান পাম অৰ্থাৎ ইউনিক সলিউশন আমি পাম। Let me consider here to discuss the graphical method to find the solution of a pair of linear equations. I'm considering here the standard form of a pair of linear equations. মই ইয়াতে লেখ আঁকি থৈছো দুইটা লেখাৰ মই ধৰি লৈছো যে মই লেখ কাগজত উপস্থাপন কৰিলো আৰু ধৰি ললো যে এই যিডাল লেখ এই লেখডাল সমীকৰণ একে নিৰ্দেশ কৰা লেখ। This line is represented by the equation number 1 and this is the graph or the line I can say represented by the equation 2. আৰু এই ক্ষেত্ৰত in this case ধৰি যেহেতু এই ৰেখাডালে এটা বিন্দুত কটাকটি কৰিছে and I am taking that point as P where the coordinates of the point P is suppose here is comma K. যেহেতু ইহত এইটোৱে P বিন্দুটো হৈছে ইহতৰ উমৈহতীয়া বিন্দু গতিকে এই সমীকৰণ জোৰটোৰ সেই ক্ষেত্ৰত এটা সমাধান থাকিব, that is unique solution থাকিব and that solution will be x equals h, x ৰ স্থানত x কোঅৰ্ডিনেট যেটো h হয় আৰু y equals k যেটো y স্থানাঙ্ক k হয়, y জায়গা k আছে। So this is the way we find the solution of a pair of linear equations in two variables by graphical method. Now let me discuss the algebraic method অর্থাৎ বীজগাণিতিক পদ্ধতি। We have four ways, in this case. আমি চাৰিটা পদ্ধতিৰে বীজগাণিতিক পদ্ধতি ব্যৱহাৰ কৰি পেলাই ৰৈখিক সমীকৰণজোৰ সমাধান কৰিব পাৰো। Method of substitution অৰ্থাৎ প্ৰতিস্থাপন পদ্ধতি, method of elimination অৰ্থাৎ অপনয়ন পদ্ধতি, method of cross multiplication তিৰ্যক গুণন পদ্ধতি বা বৰ্জ্যগুণন পদ্ধতি and method of comparison অৰ্থাৎ তুলনা পদ্ধতি। Let us first of all discuss the substitution method অৰ্থাৎ প্ৰতিস্থাপন পদ্ধতিৰে কেনেকৈ ৰৈখিক সমীকৰণজোৰ সমাধান কৰে সেই বিষয়ে আমি আলোচনা কৰোঁ। প্ৰতিস্থাপন শব্দটোৰ অৰ্থ হৈছে যে কাৰোবাৰ স্থানত কাৰোবাক বহুওৱা। What does the substitution means? Substitution means you are substituting something by something. কিন্তু এই দুটা হৈছে সমীকৰণ আৰু সমীকৰণত চলক থাকে, variables will be there. গতিকে সেই something যেটো মই কৈছো সেই something টো ইয়াত হ'ব চলক অৰ্থাৎ variable আৰু ইয়াত দুটা variable আছে and those variables are x and y. ইয়াৰ অৰ্থ এইটো যে যদি আমি সাবস্টিটিউশন মেথড ব্যৱহাৰ কৰো তেতিয়াহলে আমি x ক y দ্বাৰা সাবস্টিটিউট কৰিব পাৰো বা y x ৰ দ্বাৰা সাবস্টিটিউট কৰিব পাৰো
and this is your choice, students own choice. তোমালোকৰ নিজা কথা যে তুমি x ক y দ্বাৰা সাবস্টিটিউট কৰিব খুজিছা নে y ক x দ্বাৰা সাবস্টিটিউট কৰিব খুজিছা, that is students own choice. কে এই পদ্ধতিটো আমি ব্যৱহাৰ কৰোতে কেইটামান কথা আমি মনত ৰাখিব লাগিব। সেই কেইটা যেনে স্টেপ নম্বৰ 1 তোমালোকে লক্ষ্য কৰা, decide which variable is to be substituted. প্ৰথমতে সিদ্ধান্ত লোৱা যে কোনটো চলকক তোমালোকে প্ৰতিস্থাপন কৰিব খুজিছা। So first of all that should be decided. And next, once you have decided, কি কৰিবা যে যেটো ভেৰিয়েবল তোমালোকে সাবস্টিটিউট কৰিম বুলি ভাবিলা, express that variable যেটো সাবস্টিটিউট কৰিম বুলি ভাবিছা in terms of the other. অৰ্থাৎ যদি x ক সাবস্টিটিউট কৰিব খুজিছা তেন্তে x ক y টাৰ্মছত প্ৰকাশ কৰিব লাগিব, বা y যদি x ৰ দ্বাৰা সাবস্টিটিউট কৰিব খুজিছা then you are to express y in terms of x. okay, তাৰপিছত কি কৰিব লাগিব যে ইউজিং আমি তাৰপিছত কি কৰিম সেইটো কৰিব কাৰণে আমি সমীকৰণ 1 মানে যেটা সমীকৰণ দিয়া আছে তাৰ যিকোনো এটা সমীকৰণ আমি ব্যৱহাৰ কৰিব পাৰো। এই কাৰণে express that variable in terms of the other by using one of the given equations. ঠিক আছে, এই নিয়ম দুটা আমি এই সমীকৰণ জুটোত প্ৰথমতে এপ্লাই কৰি লওঁ। আহা আচ্ছা, আমি ডিসাইড কৰিলে তেতিয়া হলে x ক সাবস্টিটিউট কৰিম নে y ক সাবস্টিটিউট কৰিম। Of course ইয়াত y সাবস্টিটিউট কৰিবলৈ আমাৰ সুবিধা হ'ব। কিয় সুবিধা হ'ব আমি পিছত পাতি আছো। Okay, you can substitute x also. This is your choice. এতিয়া আমি 1 নম্বৰ সমীকৰণ ব্যৱহাৰ কৰিম নে 2 নম্বৰ সমীকৰণ ব্যৱহাৰ কৰিম হেতু তোমালোকৰ নিজা কথা। কোনটো সমীকৰণ তোমালোকে ব্যৱহাৰ কৰিবা, কিন্তু মই এই ক্ষেত্ৰত ইয়াত সমীকৰণ 1 ক ব্যৱহাৰ কৰিব কৈছো। গতিকে মই লিখিম from equation 1 we get, from equation 1 we get, সমীকৰণ 1 ৰ পৰা আমি পাওঁ। ঠিক আছে, মই সমীকৰণটো লিখিলো ইয়াত। This is the first equation, and from here if you try to find the value of y in terms of x, you are to y তুমি অকলহৰীয়া কৰিব লাগিব, যেহেতু y মান পাব লাগে। গতিকে y আমি বাওঁ পক্ষত ৰাখিলো আৰু এই যেটো twice x আছে তাক আমি পক্ষান্তৰ কৰি দিলো। তো আমি y ভ্যালুটো পালো y equals 4 minus twice x. So তোমালোকে আমি সিদ্ধান্ত ললো যে y সাবস্টিটিউট কৰিম, গতিকে y মানটো আমি in terms of x কি কৰিলো এক সমীকৰণৰ পৰা উলিয়াই পেলালো। স্টেপ 1 স্টেপ 2 হৈ গ'ল। স্টেপ 3 লৈ এতিয়া আহিছো। স্টেপ 3 কি কয় যে the value obtained from step 2 put in the other equation and get the value of one variable. অৰ্থাৎ স্টেপ 2 আমি যি মান পালো সেই মানটো এতিয়া আমি আনটো সমীকৰণত বহাই দিম। ইয়াত আনটো কোনটো আমি এক অলৰেডি ব্যৱহাৰ কৰিলো, আনটো হৈছে 2 সমীকৰণত বহুৱাই দিম আৰু 2 সমীকৰণত বহুৱালে আমি এটা ভেৰিয়েবল অৰ্থাৎ চলকৰ মান পাই যাম। অত্যন্ত মনত ৰাখিবলগীয়া কথা তোমালোকে মনত ৰাখিবা দেই, এক সমীকৰণৰ পৰা যদি মান উলিয়াইছা তেন্তে মানে যেটো চলকৰ মান উলিয়াইছা 2 সমীকৰণত পুট কৰিবা, আৰু 2 সমীকৰণৰ পৰা যদি উলিওৱা মানটো কোনোবা এটা চলকৰ তেন্তে একত পাতিবা, নহলে গোটেই অংকটো ভুল হৈ যাব। ঠিক আছে, এতিয়া 2 সেকেন্ড স্টেপত আমি যেটো পাইছিলো মানটো সেই মানটো মই ইয়াত লিখি থৈছো যেটো মই মহাৰিবলগীয়া হ'ল। তো y equals 4 minus twice x আমি স্টেপ 2 পাই গৈছিল। এতিয়া এই মানটো মই পুনৰ কৈছো 1 ৰ পৰা উলিয়াইছিলো, এই কাৰণে আমি 2 পুট কৰিম। because we have found this value from equation number 1, so we have to put that value in equation number 2. It is said the other, put it in the other equation. Okay, so a value to মই equation 3 দি থৈছো। okay, so a value to আমি এটা equation 2 put কৰো। so substituting the value of y in equation 2 we get, তো এই মানটো 2 সাবস্টিটিউট কৰিছো, কাৰ মান y এর মান। okay, so let me put equation 2 once again and let me put the value. So it is 4x minus 3 times, so let me put a bracket here. It is 4 minus twice x equals 18. okay, now this gives 4x minus distributive property lagai dia, minus 3 times 4 equals minus 12 minus
times minus plus 3 times 2 6 x equals 18 obviously তোমালোকে কৰিব পাৰিবা এই দুটা হল গৈ like terms সদিক ৰাখি 6 plus 4 দুটা একে সাইন যুক্ত গতিকে যোগ কৰিম আমি 10x equals 18 ইয়াক ট্ৰান্সপোজ কৰি দিয়া ইয়াক -12 হক পক্ষলে ট্ৰান্সপোজ কৰি দিয়া তেতিয়া কি হ'ব +12 হ'ব so you got 10x equals you know it is 30 and we have found x equals 30 by 10 equals 3 eta variable or মান আমি পাই গলো কৈছে যে value of 1 so we got the value of x as 3 এতিয়াও আমাৰ অংকটো শেষ হোৱা নাই কেলে কি আমি y মান এতিয়াও পাবলৈ বাকি till now we have found the value of one variable that is x equals 3 যেটো মই মহাৰিবলগিয়া হল মই এটা লিখি থৈছো x equals 3 now the final step 4 ইয়াত কি কৈছে put the value of that variable অর্থাৎ x equal to 3 okay in one of the equations given এই যেটা সমীকরণ দিয়া আছে যে কোনো এটা আমি x equal to 3 মান পাতি দিও আমি পাই যাম মন কৰা মই ইয়াত কিয় ইকুয়েশন 3 দিলো তুমি ইয়াত যদি x এর পাতা তেতিয়াও y মান পাবা ইয়াত যদি পাতা তেতিয়াও y মান পাবা কিন্তু ইয়াত যদি আমি পুট কৰো সহজতে না পামনে and that is why I was taking this equation as equation 3 understood so this is your choice you may put here in this equation here in this equation but if you put it here it will be easier for you to find the other variable so I will be writing here putting the value of x equals 3 মানে x or মান 3 to আমি কত পাতে দিছো in equation 3 we get x or মান to সমীকরণ 3 পুট কৰি পেলাই আমি পাম ঠিক আছে মই ইকুয়েশন 3 টো পুনৰবাৰ লিখি ললো y equal to 4x minus 4 minus twice x equals 4 minus 2 times x or value পাতি দিলো 3 so 4 minus 2 times 3 6 4 minus 6 is -2 so we got the solution of this pair of linear equations as x equals 3 y equals -2 ai হৈছে আমাৰ a pair of linear equations to সমাধান okay so this is the way we find the solution of the pair of linear equations by algebraic substitution method প্ৰথম যেতিয়া আমি শিকিম তেতিয়া আমি কি কৰিম এই চাৰিটা ৰুল মই যি দিলো তোমালোকে স্ট্ৰিক্টলি ফলো কৰিবা কিন্তু প্ৰ্যাকটিস কৰোতে এই অংকবিলাক এই ৰুল চাৰিটা তোমাৰ মগজুত অটোমেটিক্যালি ৰখি যাব but if you are প্ৰথম যদি তোমালোকে কৰিছা খুব ধুনিয়াকৈ এই কথাখিনি অৱশ্যক হলে পঢ়ি লিখি লৈ পেলাই প্ৰথমতে লাহে লাহে কৰিব যত্ন কৰিবা টেকেটা স্টেপ ফলো কৰিবলৈ যত্ন কৰিবা আৰু তাৰ পিছত কি হ'ব যেতিয়া তোমালোক once you have mastered over it so it will be very easy for you to solve a pair of linear equations by substitution method let us discuss now the method of elimination অর্থাৎ অপনয়ন পদ্ধতি and to discuss that I am considering the same pair of equations okay প্ৰথমতে আমি জানো যে eliminate শব্দটোৱে কি বুজায় অপনয়ন মানে কি so eliminate means to remove something অর্থাৎ সম্পূৰ্ণৰূপে আঁতৰাই পেলোৱা নাইকিয়া কৰা অর্থাৎ আমি এই ক্ষেত্ৰত কি কৰিম ইয়াত যে দুটা চলক আছে তাৰে কোনোবা এটা চলক সম্পূৰ্ণৰূপে ৰিমুভ কৰি দিম ওকে তো আমি যিদৰে প্ৰতিস্থাপন পদ্ধতিত we were following some steps here also we have to follow some steps step number 1 ত কৈছে যে decide which variable to eliminate তো গতিকে প্ৰথমতে ছাত্ৰ-ছাত্ৰীসকলে পুনৰ নিজেই সিদ্ধান্ত ল'ব যে কোনটো ভেৰিয়েবলক তেওঁলোকে এলিমিনেট কৰিব খুজিছে ওকে suppose তোমালোকে x এলিমিনেট কৰিব খুজিছা ওকে y এলিমিনেট কৰিব পাৰা তোমাৰ কথা this is your choice okay যেতিয়া তোমালোকে সিদ্ধান্ত ল'লা then step 2 কি কৈছে যে make the coefficients of that variable alike in both the equations যদি তোমালোকে ভাবিলা যে x ক অপনয়ন কৰিবা তেতিয়ালে x ৰ coefficient that's why x ৰ coefficient equation 2 আছে equation 2 4 আছে গতিকে x ৰ coefficient কিটা একে নহয় গতিকে তোমালোকে x ৰ coefficient দুটা একে কৰিব লাগিব suppose তোমালোকে y এলিমিনেট কৰিব খুজিছা তেন্তে y coefficient দুয়োটাতে একে কৰিব লাগিব
আমি এই স্টেপ দুটা ফলো কৰি লওঁ ফাৰ্স্ট অফ অল okay so what you have decided whether you eliminate x or y let it be x this time so আমি কি কৰিম তেতিয়া হলে সমীকৰণ 1 আৰু 2 ৰ সহগ দুটা একে নহয় গতিকে একে কৰিম এই ক্ষেত্ৰত কি কৰিব লাগে we have to find the LCM of those coefficients সেই মানে যেটো চলক তোমালোকে ৰিমুভ কৰিব খুজিছা সেই চলকটোৰ সহগ দুটাৰ তোমালোকে লসাগু লবা মই লিখি থৈছো যে LCM of 2 and 4 we all know that 4 কিছুমান ছাত্ৰ ছাত্ৰী কি কৰে যে এটা কোএফিচিয়েন্ট এটা সমীকৰণৰ কোএফিচিয়েন্ট এটা সহগে দ্বিতীয় সমীকৰণ পূৰণ কৰে যদি একৰ লয় আৰু দ্বিতীয় সমীকৰণটো কোএফিচিয়েন্টে এক সমীকৰণ পূৰণ কৰি দিয়ে তেনে ধৰণে তোমালোকে সলিউশন পাব পাৰা okay but we have to follow the rules right এতিয়া আমি জানো যে 2 আৰু 4 লখাগু আমি যেটো x পূৰণ কৰিব খুজিছো 2 আৰু 4 LCM is 4 তো গতিকে আমি সমীকৰণ 1 ৰ x ৰ সহগ 4 বনাবৰ কাৰণে what we have to do we have to multiply equation 1 by 2 so now multiplying we can write like this way equation 1 multiplied by 2 gives so 2 to the 4x minus plus 2y equals to 4 the 8 this is equation number 3 okay ever side twice 2 to the 4x 2y okay ঠিক আছে so now আমাৰ equation 3 to ঠিকই আছে so আমি কৰিবলে একোই নাই তথাপিও মই এটো লিখিলো যে এটো লিখি পেলাম equation 2 multiplied by 1 unnecessarily I am doing yeah I am doing okay so 4x minus 3y because you are multiplying it by 1 so this is your equation number 4 a duita step ami follow korilu we will follow the next step now we have to follow the step 3 so step 3 says that add or subtract the two equations to get one variable মই যেটো সমীকৰণ কেটা মহাইবলগিয়া হল সেই কাৰণে মই ইয়াত লিখি থৈছো এতিয়া এই সমীকৰণ দুটা মানে যে কেটা সমীকৰণ আমি পিছত পাম in this case 3 and 4 you are to see whether you are to subtract or you are to add so that variable will be removed যোগ কৰিলে remove হ'ব নে বিয়োগ কৰিলে remove হ'ব এটো তোমালোকে চাই লবা okay look at the board now here in equation number 3 and 4 so 4x plus 4x যদি কৰা 8x হ'ব eliminate নহব গতিকে 4x minus 4x তেতিয়া x নাইকিয়া হ'ব গতিকে এই ক্ষেত্ৰত আমি সমীকৰণ দুটা 3 পৰা 4 বিয়োগ কৰা বা 4 পৰা 3 বিয়োগ কৰা this is up to you but subtract কৰিব লাগিব তেতিয়া আমাৰ এটা ভেৰিয়েবল ৰিমুভ হৈ যাব so আমি এতিয়া লিখিম 3 minus equation 4 gives equation 3 minus 4 gives তো সমীকৰণ যেতিয়া যোগ কৰিম বা বিয়োগ কৰিম বা পূৰণ কৰিম বা হৰণ কৰিম তেতিয়া আমাৰ সদায় বাম পক্ষৰ লগত বাম পক্ষ কৰিব লাগিব যোগ কৰিলে যোগ কৰিবা বিয়োগ কৰিলে বিয়োগ কৰিবা পূৰণ কৰিলে পূৰণ কৰিবা হৰণ কৰিলে হৰণ কৰিবা আৰু সোঁ পক্ষৰ লগত সোঁ পক্ষ কৰিব লাগিব গতিকে আমি 3 ৰ পৰা যেটো 4 মাইনাস কৰিছো গতিকে 3 লেফট হ্যান্ড সাইড দ্যাট ইজ 4x 2y তাৰ পৰা আমি 4 ৰ লেফট হ্যান্ড সাইডটো মাইনাস কৰিব লাগিব দ্যাট ইজ 4x 3y বাম পক্ষৰ লগত পৰা বাম পক্ষ equals 8 minus 18 okay now let me open the bracket 4x plus 2y minus 4x minus times minus plus 3y equals minus 10 okay so it is gone you see 4x gone so these are same like terms so it is 5y equals minus 10 so y equals minus 10 5 to transpose korilu multiply as a divide hole so you got that y equals minus 2 so we got the value of one variable now finally step 4 it is step 4 it is says that put this value in any of the equations অর্থাৎ এই মানটো যেটো আমি y মান বিয়োগ পালো হেতু হয় 1 পুট কৰিম নহয় 2 পুট কৰিম যতে পুট কৰো আমি কি পাম যে আনটো ভেৰিয়েবলৰ মান পাম so let me put that
Okay, you can put in equation 1 or equation 2, not a matter. I will put it in equation 1. So putting the value of y equals minus 2 in equation 1 we get. Moi punor equation দুইটো পাতি ললো, twice x plus y equals 4. তো আমি কি কৰিলো যে y equal to minus 1 ৰ মানটো সমীকৰণ একত পাতি দিলো. So twice x plus y equals minus 2 equals 4. Understood? So this twice x minus 2 equals 4. So twice x equals 4 plus 2 minus 2 plus 2 for transpose korilu. So x equals 6 by 2. Now let me write twice x equal to 6. Then x equals 4. So you got the value of x as 3. So the required solution you got it as x equals 3 and y equals minus 2. Okay? So this is the way we find the solution of a pair of linear equations by the method of elimination. বাকি যেটা পদ্ধতি আমাৰ থাকিলে ক্ৰস মাল্টিপ্লিকেশন এন্ড দ্য মেথড অফ কম্পাৰিজন আমি মোৰ পৰৱৰ্তী ভিডিঅত আমি ইয়াৰ বিষয়ে আলোচনা কৰিম এন্ড ইফ ইউ হ্যাভ এনি ডাউট you will definitely let me know in the comment section. Thank you very much. We will meet again.